নমস্কার গ্রহণ করব, মই শ্রী সঞ্জীব কুমার দাস। আজি আমি টিউশন হবর এই বিষয়টা লো আইসো দশম শ্রেণীর ষষ্ঠ অধ্যায় ত্রিভুজ অর্থাৎ ট্রায়াঙ্গুল। এই ট্রায়াঙ্গুল চ্যাপ্টারটার বিষয়ে আলোচনা করিম। মই প্রথমতে কম যে তোমালকে এই চ্যাপ্টারটো জানিবলৈ হলে ক্লাস নাইনের রেখা আর কোণ আর ত্রিভুজ চ্যাপ্টারটো জানিব লাগিব, কারণ তাত থকা বেসিক বস্তুখিনি ইয়াত লাগিব। গতি যদি তোমালকে যদি আগর বস্তুখিনি পাহরিছা তেতিয়াহলে এই ভিডিওটার ডেসক্রিপশনত আমার ক্লাস নাইনের রেখা আর কোণ আর ত্রিভুজ চ্যাপ্টারটো দি দিছো, তোমালকে তাত সেইকেইটা চাব পারিবা। আর যদি আপনার আমার চ্যানেলটো নতুন তেতিয়াহলে এই চ্যানেলটো সাবস্ক্রাইব করিব আর যিমান পারে সিমান ক্লাস নাইন টেনের স্টুডেন্টখিনি লৈ শেয়ার করিব। আসুন ভিডিওটো আরম্ভ। আমি প্রথমতে জানিব লাগিব সদৃশ অর্থাৎ সিমিলার আর সর্বমতা অর্থাৎ কনকুরেন্স মানেনো কি। এনে ত্রিভুজের কথা পিছত আহিম। আমি দুটা বস্তু আনি ইন জেনারেল দুটা বস্তু সদৃশ বলে কেতিয়া কব যদি সিহতর অকল আকৃতিটো একে হয়। আর সর্বমতা হব লাগিলে তার কি হব লাগিব আকার আর আকৃতি দুটা সেম হব লাগিব। ঠিক আছে, সদৃশ সদৃশ সাপোজ আমি একটা বৃত্ত আঁকিলো আর একটা ডাঙর বৃত্ত আঁকিলো। ঠিক আছে, এই বৃত্তটো চোৱা, এই বৃত্তটো আর এই বৃত্তটো দুটাই কি আছে আকৃতি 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 কি আমি গোলাকার বলে কম, দুটার আকৃতি কি গোলাকার, কিন্তু আকারটো তো ইয়াতো সমান নয়, আকারটো ইয়ার সরু ইয়ার ডাঙর। ঠিক আছে, সর্বমত হব লাগিলে কি হব লাগবে আকার আর আকৃতি দুটা সমান হব লাগিব। অর্থাৎ যদি আমি এনেকুৱা এটা বর্গ লও, এই বর্গটো আর এই বর্গটো কি হব আমার যদি সমানকৈ আঁকো একেবারে, তাহলে ইয়া দুটা কি হব সর্বমতা হব। সর্বমতা অর্থাৎ ইয়াত আকার আর আকৃতি সমান হব। আকার আর আকৃতি সমান মানে এইটো যদি ইয়ার উপর বহাই দিও তাহলে মিলি যাব, বা এইটো ইয়ার উপর যদি বহাই দিও দুটা মিলি যাব। ঠিক আছে, ঠিক একেদরে যদি আমি ত্রিভুজের কথা কম, দুটা ত্রিভুজ সদৃশ বলে কব, ঠিক একেদরে এই ত্রিভুজটা সাপোজ এই এই ত্রিভুজটা আঁকিলো, এই ত্রিভুজটো এটা আঁকিলো। ঠিক আছে, মোৰ ইয়াত আঁকিছো কারণে অলপ প্রবলেম হয়েছে, কিন্তু তোমালোকে বুঝার কারণে চেষ্টা করা যে এই ত্রিভুজটা সদৃশ বলে কব পারি, কারণ এই ত্রিভুজটা কি আছে আকৃতিটা কি কি হয়েছে একে আছে। ঠিক আছে, ঠিক একেদরে সর্বসম্মত ত্রিভুজ বলে কলেও দুটা ত্রিভুজ এনেকুৱা ত্রিভুজ দুটা যদি এনেকে এটার উপর আনটো বহাই দিব পারি তেতিয়াহলে সেই ত্রিভুজটা কি বলে কব সর্বসম্ম ত্রিভুজ বলে কব। ঠিক আছে, দুটা ত্রিভুজ সদৃশ হব যদি কি হব লাগিব দুটা কন্ডিশন স্যাটিসফাই হব লাগিব, অর্থাৎ কি সিহঁতর অনুরূপ কোণবোৰ সমান হব লাগিব আর সিহঁতর অনুরূপ বাহুবোৰ একে অনুপাতত থাকিব লাগিব। সাপোজ এই দুটা ত্রিভুজ আঁকিলো আগৰ দৰে, দুটা মই সদৃশ ত্রিভুজ আঁকিলো। ঠিক আছে, ইহঁতক ধৰক নাম দিলো এ বি চি আৰু ডি ই এফ। ঠিক আছে, নাম্বাৰ ওৱান কি হব, গতিকে নাম্বাৰ ওৱানটো কি হব লাগিব এ কোণটো কাৰ সমান হব লাগিব, এ কোণটো আমাৰ সমান হব ডি কোণৰ, বি কোণটো কাৰ সমান হব ই কোণৰ আৰু চি কোণটো কাৰ সমান হব এফ কোণৰ। ঠিক আছে, আৰু ইহঁতৰ বাহুৰ অনুপাত কেইটা সমান হ'ব লাগিব, অৰ্থাৎ দুই নম্বৰ কণ্ডিশ্যনটো হ'ব লাগিব এ বি বাই কিমান হ'ব আমাৰ ডি আৰু বি চি বাই কিমান হ'ব আমাৰ ই এফ আৰু হ'ব এ চি বাই কিমান হ'ব আমাৰ ডি এফ। ঠিক আছে, এই দুটা কণ্ডিশ্যন যদি চেটিছফাই হয় তেতিয়াহ'লে এই এ বি চি আৰু ডি এফ ত্ৰিভুজটাক আমি সদৃশ। এতিয়া আমি উপপাদ্য ছিক্স পইণ্ট ওৱানটোৰ বিষয়ে আলোচনা কৰোঁ। ছিক্স পইণ্ট ওৱান উপপাদ্যটো কি দিছে, যদি এডাল ৰেখা কোনো ত্ৰিভুজৰ এটা বাহুৰ সমান্তৰালকৈ টনা হয় আৰু ৰেখাডালে আন দুটা বাহু দুটা নিৰ্দিষ্ট বিন্দুত ছেদ কৰে তেনেহ'লে সেই বাহু দুটা একে অনুপাতত বিভক্ত হ'ব। ঠিক আছে, এই উপপাদ্যটো মৌলিক সমানুপাতিকতা উপপাদ্য বুলিও কোৱা হয় বা থেলছৰ উপপাদ্য বুলিও কোৱা হয়। আহকচোন প্ৰথমতে ইয়াৰ ডায়েগ্ৰামটো আঁকিবলৈ চেষ্টা কৰোঁ। এ বি চি ধৰা হ'ল এটা ত্ৰিভুজ। ঠিক আছে, এ দিলোঁ, বি দিলোঁ, চি দিলোঁ, এ বি চি ত্ৰিভুজ ধৰা হ'ল। এই এই ডি ই বাহুডাল, এই ডি ই বাহুডাল বি চিৰ সমান্তৰাল, তেতিয়াহ'লে আমি কি প্ৰমাণ কৰিব লাগে, এই ডি ই বাহুডালে এই এ বি আৰু বি এ চিক সমানুপাতত ভাগ কৰে, অৰ্থাৎ দুটা একে অনুপাতত ভাগ কৰে, তেতিয়াহ'লে আমি কি দেখাব লাগিব,
ए डी बाई डी बी इक्वल टू ए बाई ई सी ठीक है ए डी बाई डी बी इक्वल टू ए प्रथम विशेष सूत्र तो लिख लगे विशेष सूत्र तो मैं लिखा ना मैं अंकन आरम्भ कर विशेष सूत्र तो हम धरा हल ए बी सी त्रिभुज बी सी बाहुर समानको टना डि रेखा ए बी और ए सी क्रमे डि और इ बिंदु सेट कर ठीक है प्रमाण लगे ए बी बाय डि बी इक्वल टू ए बाय इ सी यार कारण दो अंकन लगे अंकन तो किम ए डि लम एडाल लम्ब टानी ठीक है लम्ब टानिल डि एन ओन एडाल लम्ब टानिल नेक्स्ट कि करम डि सी और डि इ संजोग कर दूँ ठीक है गति के आम कि एम इ लम्ब ए डि कमा डि एन लम्ब ए कि संजोग कर दूँ बि इ कमा बि इ डि सी संजोग कर प्रमाण प्रमाण तो यार के प्रमाण प्रमाण तो किम चुना प्रथम ए डि इ त्रिभुज कल उलिया त्रिभुज कल ए डि त्रिभुज ए डि इर कल ए डि इर कल मान हाफ हम हाफ पूरण भूमिपूरण उन्नति ए डि जो भूमि धरू तैयार कि हम आम उन्नति हम गति के डि तो भूमि हल और उन्नति कूडाल हम इ एम ठीक है नेक्स्ट आको जो त्रिभुज बि डि इर कल हाफ इंटु भूमिपूरण उन्नति चुनाव बुज तो आने के हाफ इंटुनेकेद लम्ब उन्नति चुनाव हम आम डि विडाल हम एडाल भूमि धरू उन्नति हम आम जीत कौन नाइन्टी डिग्री हो गए गति के अर्थात अर्थात भूमि जो बि डि धरू तन्नति कुंडल हम आम इम एम जी लिखा इ एम ए लिखिल ठीक है गति के बस्तु पढ़ पार गति के करो त्रिभुज ए डि इर कालि डिवाइडेड बाय त्रिभुज बि डि इर कालि बि डि इर कालि किमान हब चुना ए डि इर कालि किमान हाफ इंटु ए डि इंटु इ एम ठीक है नेक्स्ट बि डि इर कालि किमान हब हाफ इंटु बि डि इंटु इ एम ठीक है हाफ हाफ केन्सल जा इम इम केन्सल कर किमान पा आम ए डि बाय बि डि ठीक है ये आम पाल चुना प्रथम ए त्रिभुज कल और ए त्रिभुज कल लगते कि पालू ए डि बाय डि डि पाल ठीक है नेक्स्ट आम एट बस्तु एक लिखी थम एक चुना एक आम जो यार सीट सैडर पर चाँव ए डि इ डि सी इर कल जो चाँव तीन कि पा एक ए बाय डि पा इ सी पा एक त्रिभुज ए डि इर कल ए डि इर कल
equal to ত্রিভুজ DEC-র কালি DEC-র কালি কালি কি হব আগত কি পালো এইটো ত্রিভুজ আর এইটো ত্রিভুজ ধরাতে কি পাশো AD বাই BD গতি আমি লিখিত সাইডে এইটো এইটো ত্রিভুজ আর এইটো ত্রিভুজ ধরো তাহলে কি পাম আমি A বাই EC A বাই EC ঠিক আছে এইটো সাইডত ত্রিভুজটো ধরিলো ধরতে এইডাল ভূমি হিসাব ধরিছো এইডাল উন্নতি ধরিছো এই ত্রিভুজটো লৈছিলো এই ত্রিভুজটো এইডাল ভূমি ধরিছিলো এইডাল উন্নতি ধরিছিলো নেক্সট এইটো সাইডত যদি ত্রিভুজটো লাও এইডাল যদি ভূমি ধরো তাহলে এইডাল উন্নতি হয়ে যাব ঠিক একেদরে যদি এইডাল যদি ভূমি ধরো এইডাল কি হয়ে যাব উন্নতি হব গতিকে আমি দুটা কন্ডিশন মোৰ সুবিধাৰ কাৰণে মই বোৰ্ডখন মুচি দিছো তোমালোকে নোট বহি টুকি হৈ থাকিবা আমি কি জানো এটা বস্তু জানো যে ক্লাছ নাইনতে পাই আহিছা ইতিমধ্যে যে একে ভূমি আৰু একে সমান্তৰালৰ মাজত থকা ত্ৰিভুজৰ কালি কি হয় সদায় সমান হয় যদি যিহেতু একডাল কি আছে সমান্তৰাল আছে ঠিক আছে ডি ই সমান্তৰাল আছে আৰু ডি চি এইটো এটা ত্ৰিভুজ ঠিক আছে ইয়াৰ ভূমি ডি ই আৰু এই ত্ৰিভুজটো লওঁ এই ত্ৰিভুজটো লওঁ তেতিয়াহ'লে এই ত্ৰিভুজটোৰ কি আছে ভূমি ডি ই আছে গতিকে এই ত্ৰিভুজটো আৰু এই ত্ৰিভুজটোৰ কালি কি হ'ব সমান হ'ব আকৌ কি লিখিব পাৰোঁ আমি ত্ৰিভুজ বি ডি ইৰ কালি আৰু ত্ৰিভুজ ডি ই চিৰ কালি সমান হ'ব আকৌ ত্ৰিভুজ বি ডি ইৰ কালি ইকুৱেলটো কিমান হ'ব ত্ৰিভুজ ডি ই চিৰ কালি ডি ই চিৰ কালি ঠিক আছে এইটো কিহৰ কাৰণে সমান তোমালোকে কাষত লিখি দিবা যে একে ভূমি আৰু একে সমান্তৰালৰ মাজত থকা ত্ৰিভুজৰ কালি কি হয় সদায় সমান হয় ঠিক আছে এইটো যদি আমি ওলটাই দিওঁ ওলটাই মানে কি কৰিছোঁ ইয়াৰ ওৱান বাই কি কৰি দিছোঁ ত্ৰিভুজ বি ডি ই বি ডিৰ কালি আৰু কি কৰিছোঁ ওৱান বাই ত্ৰিভুজ কালি ঠিক আছে নেক্সট ষ্টেপত আমি কি কৰিম দুয়োফালে কি কৰিম এ ডিৰ কালিৰে পূৰণ কৰি দিম গতিকে ত্ৰিভুজ কি হ'ব এ ডি ইৰ কালি ঠিক আছে তলত তলত সেনেকৈ থাকিব বি ডি ইৰ কালি হ'ব ইকুৱেল টু এতিয়াতো আমি ত্ৰিভুজ কি কি পূৰণ কৰা বুলি কৈছোঁ ত্ৰিভুজ এ ডি ইৰ কালি ত্ৰিভুজ এ ডি ইৰ কালি তলতো ইয়াতো তলতে একে থাকিব ত্ৰিভুজ ডি ই চিৰ কালি ঠিক আছে মোৰ সুবিধাৰ কাৰণে মুচি দিছোঁ বৰ্ডখন তোমালোকে টুকি ৰাখিবা আমি নাম্বাৰ ওৱানৰ নাম্বাৰটো দিছিলোঁ সেইটোতো মুচি দিলোঁ মানে কি পালো চোৱা এ ত্ৰিভুজ এ ডিৰ কালি আৰু ত্ৰিভুজ বি ডিৰ কালি এই নাম্বাৰ ওৱানৰ পৰা কি পাম আমি মুচি দিছোঁ মই বোৰ্ডখন তাৰ পৰা পাম এইটো এ ডি বাই বি ডি আৰু ত্ৰিভুজ এ ডি ইৰ কালি আৰু ডিভাইডেড বাই ত্ৰিভুজ ডি ই চিৰ কালি কিমান পাওঁ আমি এ বাই ই চি ই চি এইটো নাম্বাৰ ওৱান আৰু টুৰ পৰা বুলি দি দিবা ওৱান আৰু টুৰ পৰা গতিকে এইটোৱে আমাক দেখুৱাব দিছিল নেকি এ ডি বাই বি ডি ইকুৱেল টু এ বাই ই চি ঠিক আছে আশা কৰোঁ তোমালোকে প্ৰমাণটো ভালকৈ বুজি পাইছে যদি কিবা এতিয়াও ডাউট আছে আমাক কমেণ্টত জনাবা আৰু মই বাৰ বাৰ আগতেও কৈছোঁ যে প্ৰথমতে তোমালোকে যদি পাহৰিছা ক্লাছ নাইনৰ ৰেখা আৰু কোণ আৰু ত্ৰিভুজ চেপ্টাৰটো তোমালোকে প্ৰথমতে চাই ল'বা ঠিক আছে তেতিয়াহ'লে এই পবিত্ৰবিলাক বুজাত সুবিধা হ'ব বুলি মই ভাবোঁ আৰু ভিডিঅ'বিলাকতো মই কৈ দিছোঁ আমাৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংকটোত দি দিছোঁ এতিয়া আহিছোঁ উদাহৰণ ওৱান মই উদাহৰণ ওৱানটো ইয়াতো আগতে মই কুৱেশ্যনটো লিখি নিদিওঁ কি দিছে যদি এডাল ৰেখাই ত্ৰিভুজ এ বি চি এ বি আৰু এ চি বাহু ক্ৰমে ডি আৰু ই বিন্দুত ছেদ কৰে আৰু ৰেখাডাল ডি বি চিৰ সমান্তৰাল প্ৰমাণ কৰা যে এ ডি বাই এ বি ইকুৱেল টু এ বাই ই চি গতিকে এটা কি হ'ব এ বি চি এটা ত্ৰিভুজ ঠিক আছে এ ডি চি এটা ত্ৰিভুজ
আৰু ডি ডাল কি দিছে ডি ডাল ডি ডাল কি হ'ব বি চিৰ সমান্তৰাল প্ৰমাণ কৰিব লাগে যে আমি কি প্ৰমাণ কৰিব লাগে আগৰ দৰে এ বি বাই যিমান কৰিব লাগে এ বি ইকুৱেল টু এ বাই এ প্ৰমাণটো কেনেকৈ কৰিম যিহেতু ডি সমান্তৰাল বি চি গতিকে আমি এইটো আমাক কি আছে দিয়া আছে দিয়া আছে ঠিক আছে এইটো দিয়া আছে গতিকে ডি সমান্তৰাল বি চি দিয়া থাকিলে আমি আগৰ উপপাদ্যটোৱে কি কৰিব পাৰোঁ এ ডি বাই বি বি ইকুৱেল টু এ বাই ই চি ঠিক আছে এইটো আমি আগৰ উপপাদ্যটোৰ পৰা পাওঁ এতিয়া লিখি দিবা ফেন্সৰ উপপাদ্য মতে ঠিক আছে লিখি দিবা নেক্সট আমি কি কৰিম এই দুটা আমি এইবাৰ ওলটাই দিম ওলটাই দিলে কি হ'ব আমাৰ হৰটো লগ কৰি দিম লগটো হৰ কৰি দিম অৰ্থাৎ ডি বি বাই কিমান হ'ব আমাৰ এ ডি ইকুৱেল টু ই চি বাই এ ই ঠিক আছে এবাৰ কি কৰিম নেক্সট ষ্টেপত আমি দুয়োফালে প্লাছ ওৱান কৰি দিম ডি বি বাই এ ডি প্লাছ ওৱান আৰু ই চি বাই এ ই প্লাছ ওৱান ঠিক আছে ইয়াত প্লাছ ওৱান কৰাৰ লগে লগে আমি কি পালোঁ চোৱা এ ডি টি আমি এ ডিটো কি হ'ব আমাৰ লগাবো হ'ব ওপৰত কিমান হ'ব ডি বি প্লাছ কিমান হ'ব এ ডি হ'ব ঠিক আছে আৰু ইয়াত এইডাল কিমান হ'ব আমাৰ লগাবো হ'ব কিমান হ'ব ইয়াতে ই চি প্লাছ ওৱান ঠিক আছে নেক্সট ষ্টেপত আমি ইয়াৰ পৰা কি পাওঁ চোৱা ডি বি প্লাছ এ ডি এ ডি প্লাছ ডি বি মানে কিমান পাম এ বি এ বি বাই এ বি পাম আৰু এইটো পাম চৰি এ এ প্লাছ ই হ'ব লাগিছিল ঠিক আছে ই চি প্লাছ এ মানে কিমান পাম আমি এ চি পাম ঠিক আছে এ চি বাই এ ই ঠিক আছে এ বি বাই এ ডি পালোঁ এ চি বাই এ পালোঁ এইবাৰ ইয়াৰ পৰা আমি এইটো ওলটাই দিওঁ ওলটাই দিলে আমি কি পাম এ ডি বাই এ বি পাম আৰু এইটো ওলটাই দিলে কিমান পাম এ বাই এ চি ঠিক আছে আশা কৰোঁ আজিৰ এপিছ'ডটো তোমালোকে ভালকৈ বুজি পাইছা পৰৱৰ্তী এপিছ'ডৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিবা।